ভূপেন বৰালৈ আৰক্ষী সমন যোৰহাটত ৰাহুল গান্ধীৰ ন্যায় ক্ষেত্ৰত পদপিষ্ট হোৱা ঘটনাৰ সন্দৰ্ভত হাজিৰ হ'ব লাগিব ভূপেন বৰা 31 জানুৱাৰী দিনৰ 11 বজাত যোৰহাট থানাত হাজিৰ হোৱাৰ নিৰ্দেশ সোধা পোছাৰ বাবে ভূপেন বৰাক তলব যোৰহাট আৰক্ষী ধুবুৰীত ন্যায় ক্ষেত্ৰৰ মাজতে যোৰহাট আৰক্ষীয়ে জাৰি কৰিলে জাননী নিৰ্ধাৰিত সময়ত উপস্থিত নাথাকিলে গ্ৰেপ্তাৰ হ'ব পাৰে ভূপেন বৰা ঘটনাৰ কোনো তথ্য বিকৃত কৰিব নোৱাৰিব ভূপেন বৰাই Hey, look,